Ya ven aquí, ya se me. Hech kimni boqmas. Eta hol son rupa vi blocks. Aro eta hol rupalis kitchen. Mane rupalis kitchen etu onar. Aro son obibrai pro. Nazate mukhon dikhano ro. আমাৰ এজনী হ'ল কেমেৰামেন, চাব পাৰে আপোনালোকে, ফটো উঠাই আছে আমাক। এটাহে পাৰিলেগৈ উঠাব লাষ্টটো। এই নতুনকৈ ৰিন'ভেশ্যন হৈ আছে, যিবিলাক ধৰক অকণ ভাঙি ছিঙি গৈছে সেইখিনি অকণমানে বনাই দিছে। হ'লে গোটেই গোলকুণ্ডা ফৰ্টটো জৰি ঘৰি পৰিছেগৈ, অলপ মেইনটেনেঞ্চ কৰি দিছে। সঁচাকৈ বৰ ধুনীয়া, বৰ আহল বহল, বহুত ডাঙৰ এৰিয়া। এরিয়াটা আপনাদেরকে কি কলাকৃতিরা বানাইছিল সব।